আজি worksheet 2 পৰা আমি গ্ৰামাৰৰ ক্লাছটো আৰম্ভ কৰিম। worksheet 2 প্ৰথম কোৱেশ্চনটো দিয়া আছে পিক আউট nouns and write them in proper column। আমি এই প্ৰশ্নটোত বাক্যবোৰত দিয়া নাউনসমূহ বাছি উলিয়াম আৰু সেইবোৰক আন্ডাৰলাইন কৰিম। ঠিক আছে, সেইবোৰৰ তলত আঁচ দিম, কিন্তু আমাক কৈছিলে প্ৰপাৰ কলামত লিখিবলৈ। তাৰমানে নাউনবোৰৰ কাৰণে এনে ধৰণৰ কলাম বনাই দিছে, এই কলামটোত লিখিব লাগে, কিন্তু এইটো তেনেকৈ নকৰি তোমালোকে সেন্টেন্সবোৰ লিখি ল'বা। লিখি লৈ সেন্টেন্সবোৰৰ পৰা নাউনবোৰ বাছি দিবা। এইটো বেছি ইজি হ'ব। কুৱেশ্যন নম্বৰ এৰ নম্বৰ 1টো দিয়া আছে দ্য হাউচ ইজ বিহাইণ্ড দ্য ট্ৰী। এতিয়া নাউন কি হ'ব? ঘৰ, হাউচটো হ'ব নাউন আৰু ট্ৰী হ'ব নাউন। তাৰপিছত আহি গ'ল সেন্টেন্স 2 সুমন জাম্পড ইনটু দ্য পুল। সুমন হ'ল এজন মানুহৰ নাম বা ল'ৰা এজনৰ নাম। সুমনটো হ'ব নাউন আৰু ক'ত জঁপিয়াইছিল? জাম্প ইনটু দ্য পুল, গতিকে পুলটো হ'ব নাউন। মাই বুক, এই বুকটো হ'ব নাউন। মাই বুক ইজ ইন দ্য চেফ, এতিয়া এই চেফটো হ'ব নাউন। ডক্টৰ ৰমন ইজ আ নাইচ পাৰ্চন, এতিয়া এই সেন্টেন্স 4ৰ ডক্টৰ ৰমনটো হ'ব নাউন আৰু এই পাৰ্চনটো হ'ব নাউন, ব্যক্তি। তাৰপিছত আহিল 5 দ্য ষ্টুডেণ্টছ অফ KL স্কুল আৰ ইণ্টেলিজেণ্ট। এতিয়া এই যে দ্য ষ্টুডেণ্টছ হ'ব নাউন আৰু KL স্কুল এখন বিদ্যালয়ৰ নাম, গতিকে ই হ'ব নাউন। নেক্সট মিষ্টাৰ শেখৰ ইজ এ গুড প্ৰিন্সিপাল। মিষ্টাৰ শেখৰ এজন মানুহৰ নাম আৰু প্ৰিন্সিপালটো হ'ব নাউন। দে wanted to play a match, কি খেলিব বিচাৰিছিল? মেটচ খেলিব বিচাৰিছিল, গতিকে মেটচ হ'ব নাউন। ডেটো কি হয়? ডেটো এটা প্ৰনাউন হয়। সেন্টেন্স 8 জুচ ইজ অন দ্য টেবল। জুচ ক'ত ৰখা আছে? টেবুলত ৰখা আছে। জুচটো হ'ব এটা নাউন আৰু টেবলটো হ'ব এটা নাউন, গতিকে এই দুটা নাউন আমি এই সেন্টেন্সটোত পাইছোঁ। এতিয়া সেন্টেন্স নম্বৰ 9 মিৰাট ইজ এ ক্লিন চিটি। মিৰাটটো হ'ব এখন চহৰৰ নাম, গতিকে এইটো নাউন হ'ব আৰু চিটিটো হ'ব নাউন। তাৰপিছত আহিল লক্ষ্ণৌ ইজ দ্য কেপিটেল অফ উত্তৰ প্ৰদেশ। এতিয়া এই যে লক্ষ্ণৌটো হ'ব কি? এটা নাউন। কেপিটেল অফ উত্তৰ প্ৰদেশ, গতিকে কেপিটেলটো হ'ব এটা নাউন, তাৰপিছত উত্তৰ প্ৰদেশটো হ'ব এটা নাউন, গতিকে এনেকৈ আমি নাউনবিলাক বাচিব পাৰোঁ। তো লক্ষ্ণৌ ইজ দ্য কেপিটেল অফ উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশটো এটা নাউন পালা, কেপিটেলটো এটা নাউন, ৰাজধানী। তাৰপিছত আহিল এই যে নাউনৰ সলনি যিবিলাক শব্দ ব্যৱহাৰ হৈছে সেইবিলাকক কি বুলি কোৱা হয়? প্ৰনাউন বুলি কয়। গতিকে ইয়াত প্ৰনাউন কি আছে চোৱাচোন। ইয়াত প্ৰনাউন বুলি কোৱাৰ লগে এই মাইটো এটা প্ৰনাউন, ডেটো এটা প্ৰনাউন, দেখিছা? এই দুটা আমি প্ৰনাউন পাইছোঁ। তাৰপিছত চোৱা দ্য হাউচ ইজ বিহাইণ্ড দ্য ট্ৰী। ইয়াত এই দা ৱৰ্ডটো ইউজ হৈছে যে এই দাটো হ'ল এটা আৰ্টিকল আৰু এই আৰ্টিকলটো কোৱা হয় ডেফিনেট আৰ্টিকল। তাৰপিছত এইটো চোৱা, এইটো কি? এইটো এটা কি? আৰ্টিকল। তাৰপিছত আহি গ'ল ইয়াত চোৱা এই জাম্পড শব্দটো কি? মেইন ভাৰ্ব হয়, এইটো কি হয়? ভাৰ্ব। তাৰপিছত ইয়াত চাবা
গুড গুডটো কি গুডটো কি মিস্টাৰ শেখৰ ইজ এ গুড প্ৰিন্সিপাল এই গুডটো হ'ল এডজেক্টিভ দে ৱান্টেড এই ৱান্টেডটো হ'ল কি ৱান্টেডটো এটা ভাৰ্ব তাত আহি গ'ল প্লেটো কি প্লেটো খেলা গতিকে ইও এটা ভাৰ্ব হ'ব তাৰপিছত আহি গ'ল এই যে মাজে মাজে শব্দ কিছুমান পাইছোঁ অন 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 তাহত এ তাহত ক্লিন এনেকুৱা ধৰণৰ শব্দবিলাক প্ৰত্যেকৰে কিন্তু এটা এটা ভাগত আছে গতিকে ই কি ইয়াক কোৱা হয় পাৰ্টছ অফ স্পীচ তাৰমানে বাক্যত থকা পদ এই পদবিলাক তোমালোকে অসমীয়াত জানা যে কি কি আছিল ইংৰাজীতো এনেকুৱা পদবিলাক আছে সেইবোৰ কি কি নাউন প্ৰনাউন এডজেক্টিভ ভাৰ্ব এডভাৰ্ব কনজাংচন ইণ্টাৰজেকশ্যন এনেকুৱা এইবিলাকক কোৱা হয় কি পাৰ্টছ অফ স্পীচ তোমালোকে আৰু এইবিলাক শিকিবলৈ পাৰিবা এই প্ৰশ্নখিনি তোমালোকে শিকি লোৱা নেক্সট পাৰ্টটোলৈ যাওঁ ৱৰ্কশ্বীট 2ৰ এতিয়া বি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ কমপ্লিট দ্য ফলোয়িং চেণ্টেন্সেছ ইউজিং প্ৰপাৰ নাউনছ এতিয়া প্ৰপাৰ নাউন গম পোৱা নে কি প্ৰপাৰ নাউন হ'ল ব্যক্তিবাচক সংজ্ঞা বা বিশেষকৈ যি নাম বুজায় বিশেষ কোনো এখন চহৰৰ নাম বিশেষ কোনো এখন ঠাইৰ নাম বা বিশেষ নদী এখনৰ নাম মানুহ এজনৰ নাম মানে নিৰ্দিষ্টকৈ যিবিলাক বুজায় যিবিলাক শব্দৰে বুজায় সেইবিলাকক ক'ব কি প্ৰপাৰ নাউন এতিয়া কমপ্লিট দ্য ফলোয়িং চেণ্টেন্সেছ ইউজিং প্ৰপাৰ নাউনছ এতিয়া ইয়াত নম্বৰ 1 দিছে ডেছ ইজ মাই বেষ্ট ফ্ৰেণ্ড এতিয়া তোমাৰ বেষ্ট ফ্ৰেণ্ড আটাইতকৈ প্ৰিয় বন্ধুজনৰ নাম কি তুমি ইয়াত লিখিব লাগিব যেনেকৈ মই ইয়াত লিখি দিছোঁ ইয়াত লিখিছোঁ MANJIT মই এজন বন্ধুৰ নাম লিখি দিছোঁ মনজিত ইজ মাই বেষ্ট ফ্ৰেণ্ড কিয় মই লিখিলোঁ তাৰমানে এই মনজিতটো হ'ল এটা প্ৰপাৰ নাউন নেক্সট ডেছ ইজ মাই ফাদাৰ এতিয়া মোৰ দেউতাৰ নাম লিখিব লাগিব ইয়াত তোমালোকে তোমালোকৰ দেউতাৰ নাম লিখিবা BIPIN মিষ্টাৰ লিখিব লাগিব কাৰণ ডাঙৰ মানুহৰ নাম লিখোঁতে মিষ্টাৰ মিছেছ এনেকৈ লিখিব লাগে দেউতাৰ নাম লিখোঁতে মিষ্টাৰ বিপিন দাস ইজ মাই ফাদাৰ বুলি লিখি দিলোঁ এতিয়া আহি গ'ল মাই মাদাৰ নেম তোমালোকে তোমালোকৰ মাৰ নাম লিখিবা মিষ্ট্ৰেছ নিৰলা নেওগ ইজ মাই মাদাৰ তাৰপিছত আহি গ'ল ডেছ ইজ মাই ক্লাছ টিচাৰ এতিয়া মোৰ ক্লাছ টিচাৰ কোন তোমালোকে তোমালোকৰ ক্লাছ টিচাৰৰ নাম লিখিবা মই মোৰ ক্লাছ টিচাৰৰ নাম লিখিম মিষ্টাৰ খাইৰুল আকন্দ ইজ মাই ক্লাছ টিচাৰ বুলি মই লিখিলোঁ তাৰপিছত আহি গ'ল ডেছ ইজ মাই ছিষ্টাৰ এতিয়া মোৰ ছিষ্টাৰৰ নাম লিখিব লাগে মিছ দাস ইজ মাই ছিষ্টাৰ তাৰ মোৰ ব্ৰাদাৰৰ নাম লিখিব লাগে মোৰ ব্ৰাদাৰৰ নাম লিখোঁতে মই আকৌ শ্ৰী কমল দাস ইজ মাই ব্ৰাদাৰ এনেকৈ নামবিলাক লিখিব লাগে এইবিলাক কি ইয়াত মই ব্যৱহাৰ কৰা নামবোৰ হ'ল একো একোটা কি
প্ৰপাৰ নাউন নেক্সট চি নম্বৰটো তোমালোকক কি দিছে চোৱা চি নম্বৰ দিছে কমপ্লিট দ্য চেণ্টেন্স ইউজিং কমন নাউনছ এতিয়া কমন নাউন ইউজ কৰি পেলাই তোমালোকে এই চেণ্টেন্সটো কমপ্লিট কৰিব লাগে তাৰে কেইটামান কৰি থোৱা আছে দ্য বয় চুইমছ ইন দ্য পুল দিছ ইজ দিছে ইজটো নহয় দিছ ডগ ৰানছ ভেৰি ফাষ্ট তাৰপিছত দ্য বয় ইজ অন দ্য কাৰ দ্য বয় ইজ অন দ্য কাৰ লিখিব পাৰা কোনো কথা নাই তোমালোকে ইয়াত বয়ৰ হ'লে তোমালোকে দ্য গাৰ্ল ইজ অন দ্য কাৰ এনেকৈ অন দ্য কাৰটো হ'ব নোৱাৰে অন আমিতো কি হয় কাৰখনৰ ওপৰত নাথাকোঁ ভিতৰত থাকোঁ ইন দ্য কাৰ হ'লে আমি মানিলোঁ হয় অন আছে গতিকে কাৰ লিখিব নোৱাৰিবা দ্য ইয়াত মই লিখি দিম দ্য বক্স ইজ অন দ্য টেবল দ্য বক্স ইজ অন দ্য টেবল বুলি লিখি দিছোঁ দেখিছা এই যে বয় আৰু দ্য বক্স ইজ অন দ্য টেবল বক্সটো এটা কমন নাউন আৰু টেবলটো কমন নাউন তাৰপিছত আহি গ'ল দ্য ডেছ আৰ ডেন্সিং অন দ্য ষ্টেজ দ্য গাৰ্লছ আৰ ডেন্সিং অন দ্য ষ্টেজ মিছ বিনা ইজ আৱাৰ টিচাৰ মিছ বিনা ইজ আৱাৰ টিচাৰ এনেকৈ আমি লিখিব পাৰোঁ টিচাৰটো কি এটা কমন নাউন উই লিভ ইন আৱাৰ এতিয়া কমন নাউন ইউজ কৰিব দিছে গতিকে আমি কি কৰিম ইয়াত লিখি দিম উই লিভ ইন আৱাৰ ভিলেজ আমি আমাৰ গাঁৱত থাকোঁ তো এনেকৈ লিখিছোঁ উই লিভ ইন আৱাৰ ভিলেজ তো ভিলেজটো হ'ব এটা কমন নাউন তাৰপিছত আহি গ'ল চোৱা ডি নম্বৰটো give two proper nouns for the following common nouns এতিয়া ইয়াত কেইটামান কমন নাউন লিখি থোৱা আছে তাৰ হলনি তোমালোকে সেই কমন নাউনটোৰ লগত প্ৰপাৰ নাউন দিব লাগে এতিয়া চোৱা মনুমেণ্টছ বুলি কোৱাৰ লগে লগে আমি কি লিখিম আমি ধৰা দ্য তাজ বুলি লিখোঁ তাজমহল লিখি দিওঁ দ্য তাজমহল দ্য ৰেড ফৰ্ট লিখি দিওঁ দ্য ৰেড ফৰ্ট চিটিজ বুলি কোৱাৰ লগে লগে আমি দুখন চিটিৰ মানে চহৰৰ নাম লিখিম যিহেতু মই তেজপুৰৰ হয় মই তেজপুৰৰ নামটো আগত লিখি দিছোঁ তেজপুৰ তোমালোকে নিজৰ চহৰখনৰ নাম লিখিলা তাৰপিছত আমাৰ যিহেতু দিছপুৰটো আমাৰ ৰাজধানী হয় আমি দিছপুৰ কোনখন চহৰত আছে গুৱাহাটীত আছে গতিকে আমি গুৱাহাটী লিখি দিওঁ এই গুৱাহাটী আৰু তেজপুৰটো কি হ'ব প্ৰপাৰ নাউন হ'ব নেক্সট কাণ্ট্ৰি বুলি কৈছে কাণ্ট্ৰি বুলি কোৱাৰ লগে লগে আমাৰ ইণ্ডিয়া লিখি দিওঁ ইণ্ডিয়া আৰু তোমালোকে যদি লিখা আৰু এটা বেলেগ নেপাল লিখি দিওঁ খুব ভাল লাগে নেপাল এখন দেশৰ নাম টিচাৰ বুলি কোৱাৰ লগে তোমালোকে কোনোবা শিক্ষকৰ নাম লিখা ছাৰ দীপজ্যোতি আমাৰ দেহাই লিখিছিলে গতিকে আমি দেহাৰটোৱে লিখি দিছোঁ ছাৰ দীপজ্যোতি ছাৰ শংকু আমাৰ ভাইটিৰ ছাৰৰ নামেই লিখি দিছোঁ তাৰপিছত পেৰেণ্টছ বুলি কোৱাৰ লগে লগে তোমালোকে নিজৰ মা দেউতাৰ নাম লিখিব পাৰা বা তোমালোকক খুৰা খুৰী মামা মামী এনেকৈ লিখিব পাৰা মামা মামী লিখিলে এইটো কি হ'ব গাৰ্জিয়ান হৈ যাব গতিকে মা দেউতাৰ নামেই লিখিবা তোমালোকৰ ধৰা মাৰ নাম লিখি দিছা নিৰ্জলা তপ্ন মিষ্ট্ৰেছ নিৰ্জলা তপ্ন দেউতাৰ নাম লিখিব বিচাৰিছা মিষ্টাৰ ৰাম তপ্ন লিখি দিছোঁ বা ৰমেন তপ্ন তোমালোকে যিয়ে লিখা এনেকৈ লিখি দিয়া নিজৰ মা দেউতাৰ নাম লিখিবা নেক্সট ই নম্বৰটোত আছে তোমাৰ গিভ কমন নাউন্স ফৰ দ্য ফলোয়িং প্ৰপাৰ নাউন্স এতিয়া এই যে প্ৰপাৰ নাউনবিলাক দি থোৱা আছে যেনেকৈ মাধুৰী দীক্ষিত জানা তোমালোকে এক্ট্ৰেছ হয় গতিকে এক্ট্ৰেছ বুলি লিখিবা এইটো কি হ'ব কমন নাউন হ'ব
ACTRES actress মিষ্টাৰ মোদী প্ৰাইম মিনিষ্টাৰ হয় গতিকে ইয়াত তোমালোকে কমন নাউন কি ইউজ কৰিবা প্ৰাইম মিনিষ্টাৰ নেক্সট দ্বাৰকা তোমালোকে মনুমেণ্ট লিখি দিয়া মনুমেণ্ট মিৰুট পাব্লিক স্কুল এইটো হ'ল স্কুল কমন নাউনটো হ'ব স্কুল পেৰিছ পেৰিছ হ'ল এখন ডাঙৰ চহৰ গতিকে চিটি বুলি লিখিবা এইদৰে তোমালোকৰ কোৰ্চটো কমপ্লিট কৰিব লাগিব তো আশা কৰোঁ তোমালোকৰ এইখিনিৰ পৰা অলপ হ'লেও লাভ হ'ব পৰৱৰ্তী ভিডিঅ'ত মই লৈ আহিম ৱৰ্কশ্বীট 3 তেতিয়ালৈকে সকলোকে ধন্যবাদ জনাই আজি ভিডিঅ'টো সামৰিছোঁ